হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? স্বাগতম জনাইছোঁ মই এটা নতুন ভিডিঅ' লৈ। আপোনালোকে চাই আছে অখিল দাস ইউটিউব চেনেল। আজি আমি যাম দৌল, আপোনালোকৰ দৌলত দেখুৱাম কি হৈছে। আজি মানে শিৱৰাত্ৰিটো, শিৱৰাত্ৰিত মই যাম দৌল কি হয় কেনেকুৱা হয় আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। বলক দল পাই গ'লে আপোনালোকক দল এক দল গেট মোৰ ঘৰত মই পাই গ'লোঁ। ভিতৰলৈ মানুহ আছে, গৈ আছো, মই ভিতৰলৈ যাওঁ। গ'লত মোৰ এয়া আমাৰ শিশাংকৰ দাদা লগতে আছে। ব'লক, এইবোৰ মানে মানুহ এইবোৰ কৰি দেই এইবোৰ আমাৰ অসমৰ। এতিয়া আজি কি ক'ম? পাৰ্বতী, আজি পাৰ্বতী, অঁ শিৱকা পত্নী, সেইটো বাদল, অঁ নহয়। অ' এইবোৰ গছত বান্দৰ উঠিছে, মানে দেখি পেলাই মানুহৰ নিচিনা কি, খালি কি হয় নাজানো, বান্দৰ নিচিনা লাগিছে মানে। হৈ পালি, হৈ পালি, শুনিছে নাপালে বাইদেউ? দেখিছে মানুহ বহুত আহিছে, এতিয়া ভাল লাগিছে আহি পিনে। মোৰ এনেও ভালেই লাগে, দল মেলো তেতিয়াহ'লেও ভাল লাগে। আৰু দল আজি একদম দলত ইমান মানুহ দেখিছোঁ, মই মানে দল আহি পোৱা নাই, ওচৰত থাকিও দল অহা নাই। এইবোৰ আমাৰ গাঁৱৰ পোৱালী দেই, এইবোৰ এই চিনিয়ে পোৱা নাছিলে, এইজনী আমাৰ গাঁৱৰ ছোৱালী দেই, এইজনী চিনি পোৱা নাছিলো। এই পাৰ্বতী, ভাৰ্গৱো আছে, তাত বিচাৰিব লাগিব। এতিয়া দল আছে, মই নিজে নাজানো, এই প্ৰেমত পূজাই ন, প্ৰেমিকাৰ লগতে থাকিব। অ' প্ৰেম পূজাইক বিচাৰোগৈ ব'লা। মানুহ এইবোৰ দিছা বিদ্যালয়, এই গ্ৰন্থমেলা দেখা নাই? গ্ৰন্থমেলাত নাহিব নি, ইয়াত গ্ৰন্থমেলা পাতিছে আজি। গ্ৰন্থমেলা চাৰ আইটো আমাৰ বাদল, এই পাছফালে আছে বাদল, আইটো এই কেমেৰামেন, এই বাদল এনেছে আমি পাহ হয়। তো আছে বাদলক লগ পালো, কেমেৰা চেমেৰা লৈ আহিছে লাইটো, এই কেমেৰা দেখিছা, কেমেৰা লৈ আহিছে ফটো শ্বুট কাৰণে। এই থাকিব নে ভাল য'ত থাকা, প্ৰেম পূজাহে এতিয়া। ঐ মোৰ লগৰ এইবোৰ, এইবোৰ এইবোৰ চব মোৰ লগৰ দেই, লগৰ লগ পাই গ'লে কি খবৰ, হাই দি দিয়া আকৌ কিবা এটা কৈ দিয়া। অঁ নাম কি হয়? অখিল দাস। অখিল দাস চেনেলটো চাব সকলোৱে, আৰু ভিডিঅ'বোৰ যদি ভাল পায় লাইক কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাইক লগ পাই ভাল লাগিলে, এতিয়া ফুৰো দিয়া, ধৰক তোমালোকে ফুৰিবা। আৰু এইফালে কল কৈ যায়, ঐ মোৰ এচিষ্টেণ্ট, ঐ ৰা এচিষ্টেণ্ট, এই মোৰ এচিষ্টেণ্ট থাকি গৈছে যাওক হা, এইটো আমাৰ শিশাংক, ই হগলা, ইয়াৰ ছোৱালী দেখিলে ইয়াৰ ভাই বেচেৰ হৈ যায়, মানে য'তে ত'তে অকল ছোৱালী বিচাৰি পাৰিব লাগে। এতিয়া ইয়াত কি তলত আছে নকওঁ, মানে আজি গম পাইছোঁ, এইফালে নাযাওঁ, এই আহক, এই তল এইফালে যাব নালাগে।
Kami buta. Bila
Aku lupa apa lupa ini tentang video kita hari ini. Bye.